নমস্কাৰ স্বাগতম আপুনি সাস দ্রুত সংবাদ মৰিগাঁওত বনগুৰি নিখংক হত্যাকাণ্ড ভূমিকেপ্ৰি সংঘাতৰ বাবে এজনক হিৰছে ভূমি কুৱৰক দাৰে হপিয়াইছিল হিৰছে আৰু ৰূপম লস্কৰে হত্যা কৰিলে ভূমি কুৱৰক ভূমি কিয়ৰ হিৰছে কৰি দালৈ ৰূপমৰ তাণ্ডৱ হত্যাকাৰী ৰূপম লস্কৰ গ্ৰেপ্তাৰ আৰক্ষী গুৱাহাটী মহানগৰীৰ পাঠকবাৰীৰ সুৰক্ষা কৰ্মী মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত লোকজন নুনমাতি কৃষ্ণ শৰ্মা বৃহস্পতিবাৰে সন্ধিয়া নুনমাতি ঘৰৰ পৰা কৰ্তব্যস্থলীলৈ ওলাই গৈছিল লোকজন অতিৰিক্ত স্বাস্থ্য সেৱা সঞ্চালকৰ কাৰ্যালয়ত ভঁৰাল গৃহত কৰ্মৰত আছিল লোকজন গুৱাহাটী মহানগৰীৰ চানমাৰীত ভয়ংকৰ ভূমিস্খলনৰ ফলত বিধ্বস্ত দুটাকৈ পৰিয়ালৰ ঘৰ অবৈধ খননৰ বাবে খহি পৰিল কৃষ্ণনগৰৰ পাহাৰৰ এটা অংশ ঘটনাস্থলীত উপস্থিত পৰিস্থিতিৰ বুজ লৈছে আৰক্ষী বন বিভাগে এঘৰ লোকৰ অবৈধভাৱে খনন কাৰ্য চলাৰ অভিযোগ বাৰিষাৰ পূৰ্বে এনে অনাকাংক্ষিত ঘটনাক লৈ উত্তেজনা অঞ্চলটোৰ ভূমিস্খলনত আপোন ঘৰখন হেৰুৱাই দিশহাৰা হৈ পৰিছে পৰিয়ালটো শীঘ্ৰে মহানগৰ প্ৰশাসনৰ হস্তক্ষেপ বিচাৰিছে দুটা দিনৰ বাবে বন্ধ থাকিব পেট্ৰল পাম্প 30 মাৰ্চৰ পৰা 1 এপ্ৰিললৈকে বন্ধ থাকিব পেট্ৰল পাম্প কামৰূপ মহানগৰ কামৰূপ আৰু মৰিগাঁও জিলাত বন্ধ থাকিব পেট্ৰল পাম্প নৰ্থ ইষ্ট পেট্ৰলিয়াম ডিলাৰ্ছ এছ'চিয়েচনৰ ঘোষণা কেইবাটাও দাবীৰে বন্ধ ঘোষণা কৰিছে অন্তপৰীলে পি এছ চি পৰীক্ষা কেলেংকাৰী তদন্তৰ বাবে এছ আই টি উচ্চ ন্যায়ালয়ে দিয়া সময়সীমা 28 মাৰ্চত অন্তপৰীল ছমাহৰ সময়সীমা তথ্য প্ৰমাণ থকাৰ পিছতো ছমাহ পূৰ্ণ কৰিব নোৱাৰিলে 6টা মাহত তদন্ত দিব নোৱাৰিলে চাৰ্জশ্বীট কেইজনমান ৰাজপত্ৰিত বিষয়াক গ্ৰেপ্তাৰ কৰিলে যেন দায়িত্ব সামৰিলে মহানগৰী বিদ্যালয়ৰ প্ৰধান শিক্ষকক হত্যাৰ চেষ্টা প্ৰধান শিক্ষক প্ৰাঞ্চিত হাউদক গ্ৰেগাৰীৰ আক্ৰমণ আৰক্ষীয়ে অব্যাহত ৰাখিছে তদন্ত ফৰেষ্ট গেটৰ শান্তিনগৰত সংঘটিত হৈছে সাঞ্চল্যকৰ ঘটনা পদ্ম দাসৰ আক্ৰমণত আহত হৈছে প্ৰধান শিক্ষক প্ৰাঞ্চিত হাউদ আক্ৰমণৰ বাধা দিবলৈ অহা এগৰাকী মহিলাও আহত ঘটনা সন্দৰ্ভত নুনমাতি থানাত এজাহাৰ পূৰ্বে প্ৰধান শিক্ষকজনৰ আক্ৰমণৰ চেষ্টা কৰিছিল শীঘ্ৰে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অসমত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ আহিব প্ৰধানমন্ত্ৰী নলবাৰী আৰু কোকৰাঝাৰত প্ৰচাৰ অভিযানত ভাগ ল'ব 6 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমত আহিব প্ৰধানমন্ত্ৰী আৰু শীঘ্ৰে অমিত শ্বাহৰ নিৰ্বাচনী প্ৰচাৰক লৈ বশিষ্ঠ বিজেপি কাৰ্যালয়ত মুখ্যমন্ত্ৰীৰ উপস্থিতিত ৰণনীতি প্ৰস্তুত হিমাচল প্ৰদেশৰ মাণ্ডি লোকসভা সমষ্টিৰ অভিনেত্ৰী কংগনা ৰাণাউতৰ প্ৰচাৰ অভিযান বিজেপি প্ৰাৰ্থীগৰাকীয়ে উলিয়ালে বিশাল এক সমদল বিজেপি যোগদানৰ ইচ্ছা কৰিছিল প্ৰদ্যুৎ বৰদলৈয়ে কিন্তু বিজেপি আকোৱালি নল'লে প্ৰদ্যুৎ বৰদলৈক নগাঁৱতে মন্তব্য মন্ত্ৰী পিছু হাজৰিকাৰ বিস্ফোৰণ ঘটালে নগাঁৱত প্ৰদ্যুৎ বৰদলৈ হাৰিব বুলি কৰিলে দাবী টবকাৰ ভগীৰাম গাঁৱত বৰহপুৰৰ বিধায়ক জিতু গোস্বামীক লগত লৈ কামাখ্যা প্ৰসাদ তাছাই নিৰ্বাচনী প্ৰচাৰ চলাই কংগ্ৰেছ আৰু এ আই ডি এফক চোকা সমালোচনা বিধায়কজনৰ সংখ্যালঘু লোকে এইবাৰ পৰিৱৰ্তন বিচাৰিছে বুলি কৰিলে দাবী তাছাই টেঙৰাবাৰীত বিজুলী কলিতা মেধিৰ প্ৰচাৰ সভা নিৰ্বাচনী প্ৰচাৰ সভাত সদায় গুৱাহাটীবাসীৰ লগত থকাৰ প্ৰতিশ্ৰুতি বিজুলী কলিতা মেধিৰ প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ নেতৃত্বত মহিলাসকলৰ বিশেষ উন্নয়ন হৈছে বুলি মন্তব্য কৰিছে গুৱাহাটী সমষ্টিৰ বিজেপি প্ৰাৰ্থীয়ে সুবিধা লাগিলে ভোট দিব সুবিধা নালাগিলে ভোট নিদিব ঢেকিয়াজুলিত এই মন্তব্য মন্ত্ৰী অশোক সিংহালৰ মোদীৰ লগত দুশ্মনি কৰিলে তেওঁৰ লগত ভাল হৈ থাকিব নোৱাৰিব বুলি মন্তব্য কৰিছে অশোক সিংহালে ঢেকিয়াজুলি হৰিপুৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ মাৰাথন নিৰ্বাচনী প্ৰচাৰ কেইবাখনো নিৰ্বাচনী সভাত অংশ লৈছে মন্ত্ৰী অশোক সিংহালে দিছে সংগ নিৰ্বাচনী সভাত ভাগৰুৱা ৰঞ্জিত দত্তৰ টোপনি ঢেকিয়াজুলিৰ নিৰ্বাচনী প্ৰচাৰ সভাতেই টোপনি গ'ল ৰঞ্জিত দত্ত ঢেকিয়াজুলিৰ গুপ্তেশ্বৰ মণ্ডলৰ সভাত সুখৰ একুমুটিও মাৰিলে ৰূপহী সমষ্টিৰ প্ৰাক্তন এ আই ডি এফৰ বিধায়ক মজিবুৰ ৰহমানে বিজেপিত যোগ দিছে দিগৰ 2 নম্বৰ কাঠুলিবাৰীত অনুষ্ঠিত এখন সভাত মন্ত্ৰী পীযুষ হাজৰিকাৰ উপস্থিতিত যোগদান তামোলপুৰত বিজেপি এ জি পি আৰু ইউ পি পি এলৰ নিৰ্বাচনী সভা সভাত তামোলপুৰৰ গৰিষ্ঠৰ নিৰ্বাচনী কমিটি গঠন আগন্তুক লোকসভা নিৰ্বাচনত দৰং ওদালগুৰি লোকসভা সমষ্টি এন ডি এ প্ৰাৰ্থী জয় কৰোৱাৰ বাবে ৰণকৌশল ৰাইজৰ ৰোষত নগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ জুমাৰ সময়ত সদল বলে ডুমডুমীয়া বালিসত্ৰ বজাৰৰ জামি মছজিদত উপস্থিত হৈছিল প্ৰদ্যুৎ বৰদলৈ নামাজ শেষ হোৱাৰ সময়ত ভাষণ দিবলৈ লওঁতে তেওঁ বাধাৰ সন্মুখীন হয় লোকসভা নিৰ্বাচনৰ পূৰ্বে আন এক অস্বস্তিত পৰিছে দেশৰ প্ৰধান বিৰোধী দল কংগ্ৰেছ কংগ্ৰেছৰ 1700 কোটি টকীয়া কৰ ফাঁকিৰ জাননী আয়কৰ বিভাগে প্ৰেৰণ কৰিছে কংগ্ৰেছৰ বিৰুদ্ধে কৰ সন্ত্ৰাসবাদ চলোৱাৰ অভিযোগ জ্যেষ্ঠ নেতা জয়ৰাম ৰমেশৰ লোকসভা নিৰ্বাচনৰ প্ৰতিশ্ৰুতি ৰাজ ইতি বৈছে আৰু নিৰ্বাচনত কংগ্ৰেছৰ যুৱৰাজ ৰাহুল গান্ধীৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি কংগ্ৰেছে ক্ষমতালৈ আহিলে চৰকাৰী চাকৰিত মহিলাৰ বাবে 50% সংৰক্ষণৰ প্ৰতিশ্ৰুতি দাবী কৰিছে ধুবুৰী ৰাইজে এইবাৰ উত্তৰ দিব বদৰী ৰাজফলক বদৰী ৰাজফলে বুঢ়া বয়সত বিয়া পতা নপতা তেওঁৰ ব্যক্তিগত কথা বুলি মন্তব্য কৰি তীব্ৰ বাক্যবাদ ৰকিবুল হুছেইনৰ পাটবাৰী মছজিদত জুমাৰ সময়ত দাবাজত অংশগ্ৰহণ কৰি স্থানীয় লোকৰ সৈতে কৰিলে মত বিনিময় নিৰ্বাচনমুখত দেশত ক্ৰিকেট খেলত ব্যস্ত কেন্দ্ৰীয় মন্ত্ৰী ক্ৰিকেট খেলৰ আনন্দ ল'লে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰী তথা বিজেপি নেতা অঞ্জুমান ডাবিয়াই গুজৰাটৰ পোৰবন্দৰত স্থানীয় লোকৰ সৈতে ক্ৰিকেট খেলিলে কেন্দ্ৰীয় স্বাস্থ্যমন্ত্ৰীজনে কোকৰাঝাৰত এ জি পি আৰু ইউ পি পি এলৰ গুৰুত্বপূৰ্ণ বৈঠক চান্দ্ৰাপাৰাস্থিত প্ৰমোদ বৰা বাসগৃহত বৈঠকত মিলিত হ'ল অগপৰ সভাপতি মন্ত্ৰী অতুল বৰা কাৰ্যকৰী সভাপতি কেশৱ মহন্ত উপস্থিত এন ডি এ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ জয় সুনিশ্চিত কৰিবলৈ ৰণকৌশল
Udalguri Jilla Ayukta Karyalayor pra VVPAT Anudhanok loi kharab hoi porise upper riser dol returning officer or daitto thoka Udalguri Jilla Ayukta Kigre Hastibula byabostha grahon koribole dabi tulise duita dole Lokosabha nirbachanor prakhyanot Borolandot Congress VPF ot byapok ahoriya Congress VPF or 15 khon neta korbiye jog dile UPPL মুখ্যমন্ত্রীৰ বিৰুদ্ধে আক্ৰমণাত্মক ভূপেন বৰা মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত অসমৰ বিজেপি এটা নিৰ্বাচন জিকা নাই বুলি কৰিলে দাবী 14 চনত আৰু 2016 চনত লগতে 2019 চনত সর্বানন্দ সোণোৱালৰ নেতৃত্বতে বিজেপি নিৰ্বাচনত জয় হৈছিল বুলি দাবী মাজুলী জোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈৰ প্ৰচাৰ চলিছে আৰু মনোনয়ন পত্ৰ প্ৰদানৰ পিছতে মাজুলীত উপস্থিত হৈ তপন গগৈয়ে নিৰ্বাচনী প্ৰচাৰৰ ভাগ লয় অথা কংগ্ৰেছৰ বিধায়ক ৰশিদ বন্দলৰ ঘৰত এআইডিএফ বিধায়ক কৰিমুদ্দিন বৰভিয়া ধুবুৰীৰ কৰিমুদ্দিনৰ কৰিমুদ্দিন আৰু বদৰদিন আজপলৰ 7-8 লাখ ভোটৰ জয় হ'ব বুলি ধুবুৰীত মন্তব্য কৰিছে কৰিমুদ্দিনে আৰু ৰকিবুল হুছেইনৰ কেৱল আজপলৰ গালি পাৰতে কাম বুলি কটাক্ষ কৰিছে বিধায়ক কৰিমুদ্দিন বৰভিয়াই বিজেপি আৰু এআইডিএফ সমালোচনা নগাঁৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰদীপ বৰদলৈৰ বিজেপিৰ সংখ্যালঘু বৰ্ষা এআইডিএফ প্ৰাৰ্থী আবেদুল ইছলামৰ হৈ প্ৰচাৰ চলোৱা বুলি কৰিলে মন্তব্য আৰু নগাঁও লোকসভাৰ বিজেপিৰ প্ৰাৰ্থী দুজন বুলি কৰিলে কটাক্ষ নগাঁও বটদ্ৰৱা সমষ্টি খামৰি বিজেপি মিত্ৰজোঁটৰ সাংগঠনিক সভাত বিজেপিৰ ৰাষ্ট্ৰ সাংগঠনিক সম্পাদক ৰবীন্দ্ৰ ৰাজে কৰিলে অংশগ্ৰহণ মন্ত্ৰী বিজুছ হাজৰিকা বিধায়ক ৰূপ শৰ্মা প্ৰাৰ্থী সুৰেশ বৰাৰ লগতে বিজেপিৰ বহু নেতা উপস্থিত নির্বাচনী প্রচার আচরণের নামঘরের রোজলিনা টিকি মেরাপানির তরানী কোলাজানর শ্রী শ্রী গাড়িপতি নামঘরত কাজিরঙা কংগ্রেস প্রার্থী রোজলিনা টিকি নামঘরের সেবা লওয়ার নির্বাচন রাইজর আশীষ বিচারিছে নগাঁওর বহপুরের বামুনী বিধায়ক জিতু গোস্বামীক লগত লৈ নির্বাচনী প্রচার কাজিরঙা লোকসভা সমষ্টির বিজেপি দলের প্রার্থী কামাখ্যা প্রসাদ তাসার রকিবুল হুসেইনকো তীব্র সমালোচনা আজপলকো তীব্র সমালোচনায় থকা হরকা কামাখ্যা তাসার প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰৰ বাবে প্ৰস্তুত কৰা হৈছে মুখ্যমন্ত্ৰীৰ ব্যস্ত সূচী 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈকে 34 খনকৈ জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰীয়ে 15 দিনত মুখ্যমন্ত্ৰীৰ অংশ ল'ব 34 খন জনসভাত মাজুলীৰ পৰা আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ নতুন নিৰ্বাচনী প্ৰচাৰ সূচী আজপলৰ মন্তব্যক লৈ প্ৰতিক্ৰিয়া কংগ্ৰেছ বিধায়ক নুৰুল হুদাৰ আজপলৰ ওচৰত পানী জাৰিবলৈ যোৱা মহিলাসকলক সকিয়নি দিছে আৰু সাৱধান হ'বলৈ কৈছে নুৰুল হুদাই হুইল চেয়াৰত বহি যদি আজপলে এতিয়াও বিয়া পতাৰ কথা কৈছে তেনেহ'লে নুৰুল হুদাৰ মতে মহিলাসকল সাৱধান হ'ব লাগিব নগাঁও প্ৰদীপ বৰদলৈৰ সুৰেশ বৰাৰ বাকযুদ্ধ প্ৰদীপ বৰদলৈ নিজকে বহুত শিক্ষিত মানুহ বুলি ক'ব বিচাৰে এজন শিক্ষিত মানুহে এনেধৰণৰ কথা নকয় আকাশত চাক পতা মানে কি মই নাজানো বুলি ক'লে সুৰেশ বৰাই আকাশত চাক পাতিছে বুলি কটাক্ষ কৰিছিল প্ৰদীপ বৰদলৈ দাহকুটীয়া জমি উঠিছে নিৰ্বাচনী যুঁজ এইবাৰ বিধায়ক তৰংগ গগৈক ভোটিলে লুৰিজ্যোতি গগৈ হিমন্ত বিশ্ব শৰ্মা নাথাকিলে তৰংগ গগৈৰ নিচিনা নেতা ৱাৰ্ড মেম্বাৰো জয় হ'ব নোৱাৰে বুলি কৰিলে মন্তব্য নিশা নাহৰকটীয়া নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড়ৰ বিৰোধী ঐক্যৰ প্ৰাৰ্থী লুৰিজ্যোতি গগৈ নাহৰকটীয়া সমষ্টিৰ তিনিআলি চাহ বাগিচা প্ৰেক্ষাগৃহত নিশা অনুষ্ঠিত লুৰিজ্যোতি গগৈৰ নিৰ্বাচনী প্ৰচাৰ সভা ডিব্ৰুগড়ৰ বিজেপিৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালক সমালোচনা কৰিছে লুৰিজ্যোতি গগৈ বিপিএফক ভোট দিয়াৰ কোনো চুক্তি নাই এই মন্তব্য কৰিছে ইউপিপিএলৰ ৰাজ্যসভাৰ সাংসদ ৰংগোৰা নাজাৰীয়ে হাগৰবা বহিলাৰীৰ বিপিএফ দল শেষ হবলৈ আছে গৈ আছে বুলি মন্তব্য ভৱিষ্যতবাণী হাগ ঘটনাৰ বৰভূমি দাদাগিৰি ৰাজনীতি নহব আৰু বুলি কৰিলে মন্তব্য মনোনয়ন পৰ্বৰে শক্তি দেখুৱাবলৈ সাজু দৰং ওদালগুৰি বিজেপি প্ৰাৰ্থী দিলীপ শইকীয়া মনোনয়ন পৰ্বত প্ৰায় 40,000 সমৰ্থক সমবেত হ'ব বুলি মন্তব্য ৰঙীয়া নিৰ্বাচনী সভাত মন্তব্য কৰিছে সাংসদজনে উচ্চ ন্যায়ালয়ে সকাহ দিলেও বিজেপি মিত্ৰজোঁটৰ প্ৰত্যাহ্বান হ'ব নোৱাৰে নৱকুমাৰ শৰণীয়া মন্তব্য কৰিছে পি টি চি প্ৰধান প্ৰমোদ বড়োৱে কোকৰাঝাৰত ইউপিপিএলৰ প্ৰাৰ্থী গৰাকী 8 লাখ ভোটত জয় হ'ব বুলি দাবী কৰিছে বিচিত এক নম্বৰ কোকৰাঝাৰ লোকসভা সমষ্টিত বিপিএফ প্ৰাৰ্থী খাম্পা বৰগোহাঁইৰ নিৰ্বাচনী প্ৰচাৰ বিপিএফৰ সুভাইছাৰ ব্লক কমিটিৰ অন্তৰ্গত খুজৰামগুৰিত অনুষ্ঠিত নিৰ্বাচনী প্ৰচাৰ সভাত বিজেপি আৰু ইউপিপিএল দলৰ পৰা 24 নেতাকৰ্মীয়ে বিপিএফত যোগদান কৰিলে বিজেপিৰ আন এক নতুন নিৰ্বাচনী কৌশল ওদালগুৰিত বিজেপি কৰ্মীয়ে ঘৰে ঘৰে উৰুৱালে বিজেপিৰ পতাকা ঘৰে ঘৰে পতাকা উত্তোলন কৰিলে বি টি চিৰ কাৰ্যবাহী সদস্য দিগন্ত বৰুৱা আৰু সেই ঘৰখনতে যাতে অন্য দলে ভোট খুজিবলৈ যাব নোৱাৰে তাৰ বাবে বিজেপিয়ে গ্ৰহণ কৰিছে এনেকুৱা এটা ৰণকৌশল আগন্তুক নিৰ্বাচনত বৰ্জনৰ হুংকাৰ অভয়পুৰীৰ ৰাভাপাৰা দ্বিতীয় খণ্ডৰ বাসিন্দাৰ আজিলৈকে গাঁওখনত দহল চৰকাৰী উন্নয়ন গাঁওখনত আছে 5 কৰোৰ অধিক ভোটাৰ গাঁওখনত 1 এবুৰী সমস্যা বৰ্ণম শৰণ দি অহা যোৱা কৰে এখন বিপদসকল দলগেৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ গীত গা চৰ্চাত এজন যুৱকজনে লিখি উলিয়াইছে নাটক গীত আৰু কবিতা বাক্সা বৰমাত বৰমা কৈঠালকুচি পথৰ এখন সাধাৰণ পাণ দোকানেৰে পৰিয়াল পোহপাল দি আহিছে মুখ্যমন্ত্ৰীৰ প্ৰাণ ভৰি ভালপোৱা নৱজিত বৰ্মনে লোকসভা নিৰ্বাচন পালেহিয়ে আৰু গোৱালপাৰা সমষ্টিৰ নিউজ18 অসম নৰ্থ ইষ্টৰ চৰজমিন তদন্ত ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত পূব গোৱালপাৰা চৰাদহল উন্নয়ন কৰা সহনীয়া ৰোধৰ নামত একোৱেই নকৰিলে সাংসদ বদৰুদ্দিন আজমলে
নবকুমার হৰণীয়াৰ সপক্ষে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ক লৈ অসন্তুষ্টি তীব্র অসন্তুষ্টি প্ৰকাশ কৰিছে সমাজকৰ্মী জনক লাল বসুমতাৰীয়ে নবকুমার হৰণীয়া বৰমূলীয়ৰ নহয় আৰু সাংসদ গৰাকী জনজাতিৰ প্ৰমাণপত্ৰ ভুৱা বুলি প্ৰত্যাহ্বান জনাই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল জনক লাল বসুমতাৰী কোকৰাঝাৰত অমৰ সুৰক্ষা সমিতিৰ প্ৰাৰ্থী জুন দাসৰ নিৰ্বাচনী প্ৰচাৰ ইউ পি পি এল আৰু বি পি এফ দলৰ সমালোচনা তেওঁ কয় যে বিগত 17 বছৰে বি পি এফৰ দিনত বি টি চি যি ধৰণৰ কেলেংকাৰী সংঘটিত হৈছিল এতিয়া ইউ পি পি এল চৰকাৰৰ দিনতো সেই একেই ধৰণৰ ব্যাকুম কেলেংকাৰী সংঘটিত হৈছে চিকিৎসাজনিত কাৰণত ইডিগোৰ এখন বিমানৰ গতিপথ সলনি কৰা হ'ল ইন্দোৰত অৱতৰণ কৰা হ'ল পাটনাৰ পৰা আহমেদাবাদ অভিমুখী 6E178 নম্বৰৰ বিমানখন হঠাৎ বিমানখনত অসুস্থ হৈ পৰিছিল এগৰাকী যাত্ৰী অৰুণাচলৰ লংডিগত প্ৰাক নিৰ্বাচনী হিংসা মনোনয়ন পত্ৰ পৰীক্ষণৰ সময়তে সৃষ্টি হোৱা উত্তপ্ত পৰিস্থিতি এম বি পিৰ প্ৰাৰ্থী গংদিয়াপ গানছাৰ মনোনয়ন বাতিল কৰাক লৈ উপায়ুক্ত কাৰ্যালয়ত শিল বৰ্ষণ কৰিলে দুষ্কৃতিকাৰীয়ে নিৰ্বাচনৰ প্ৰাক্ষণত অসমৰ 4খন জিলা অশান্ত ঘোষণা অশান্ত ঘোষিত 4খন জিলাত সশস্ত্ৰ বাহিনীৰ বিশেষ ক্ষমতা আইনৰ ম্যাদ ছমাহলৈ বৃদ্ধি তিনিচুকীয়া ডিব্ৰুগড় চৰাইদেউ শিৱসাগৰ জিলাক অশান্ত অঞ্চল ঘোষণা 1 এপ্ৰিলৰ পৰা কাৰ্যকৰী হোৱাকৈ কেন্দ্ৰৰ নিৰ্দেশনা উজনিৰ 4খন জিলাত আওস্পা সময়সীমা 6 মাহলৈকে বৃদ্ধি কৰাৰ ক্ষোভ উজাৰিছে দল সংগঠনে মন্ত্ৰী আৰু শাসকীয় নেতাসকলৰ শান্তি ঘূৰি আহিছে বুলি কৰা সদম্ভ মন্তব্যৰ পাছতো আওস্পা সময়সীমা বৃদ্ধিৰ অৰ্থ বুজি পোৱা নাই দল সংগঠনে শিলচৰৰ ৰাজপথত দপদপাই জ্বলি উঠিল এখন টাটা মেজিক বাহন শিলচৰৰ আইজল পথৰ সোমবাৰীত সংঘটিত হৈছে ঘটনা যাত্ৰী বিজুতিৰ বাবে হঠাৎ জুই আগুৰি ধৰিলে টাটা মেজিক বাহনখন শিৱসাগৰত 144 ধাৰা জাৰি কৰিছে প্ৰশাসনে প্ৰতিবাদ আৰু দান বৰঙণিৰ সংগ্ৰহত আৰোপ কৰা হৈছে বাধা পুনৰ আদেশ নিদিয়া পৰ্যন্ত বাহাল থাকিব প্ৰশাসনৰ নিৰ্দেশনা ৰিয়ান পৰাগক লৈ আশাবাদী পিতৃ পৰাগ দাস বাকী থকা 12খন খেলতো ৰিয়ানে ভাল প্ৰদৰ্শন কৰিব বুলি আত্মবিশ্বাসী হৈ আছে আৰু খেলখন উপভোগ কৰিছে পিতৃ মাতৃয়ে ৰিয়ানে এতিয়া টীমৰ সুবিধা পালে ভাল লাগিব বুলি কৰিলে প্ৰকাশ আই পি এলত অসমৰ ক্ৰিকেটাৰ ৰিয়ান পৰাগে দেখুৱালে দুৰ্দান্ত প্ৰদৰ্শন 45টা বলত ৰিয়ান পৰাগে সংগ্ৰহ কৰিলে বিস্ফোৰক 84 ৰাণ 6টা ছিক্সাৰ আৰু 7টা 4ৰে ৰিয়ানে সজাই নিজৰ ইনিংছটো জয়পুৰৰ দিল্লী কেপিটেলছৰ বিৰুদ্ধে আছিল খেল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ চৰকাৰী বাসগৃহত বিল গেটছ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে বিল গেটছৰ হ'ল আলোচনা এ আইৰ পৰা ডিজিটেল পেমেণ্টছলৈ আলোচনা বৈঠকত হৈছে আলোচনাত স্থান পালে জলবায়ু পৰিৱৰ্তনেও প্ৰযুক্তি স্বাস্থ্য জলবায়ু সন্দৰ্ভতো কৰা হৈছে আলোচনা সাম্প্ৰদায়িক সংঘাতত বিধ্বস্ত মণিপুৰত এইবাৰ নাম পৰিছে উৎসৱৰ আনন্দ ইয়াওচাং উৎসৱ পালনৰ পৰা বিৰত থাকিল মণিপুৰৰ জনতা অনুচুপীয়াকৈ ঠায়ে ঠায়ে পৰম্পৰা ৰক্ষা কৰি ইয়াওচাং উৎসৱটি পালন কৰিছে যদিও পূৰ্বৰ দৰে জাক জমকতা অভাৱ অধ্যক্ষ কন্যা সন্তানৰ পত্নীক লগত লৈ স্বগৃহত উপস্থিত পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভাগৱত মান ধোলে নগৰে ভাগৱত মানৰ কন্যা সন্তানক আঁতৰিলে ঘৰলৈ বৃহস্পতিবাৰে মহালীৰ এখন ব্যক্তিগত চিকিৎসালয়ত ভাগৱত মানৰ পত্নী ডঃ গুৰপ্ৰীত কৌৰে জন্ম দিছিল কন্যা সন্তান মহানগৰীৰ জালুকবাৰীৰ ভয়ংকৰ পথ দুৰ্ঘটনা 7 ডিচেম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত দুৰ্ঘটনাত পতিত বলেৰ বাহন দুৰ্ঘটনাত সাময়িকভাৱে আহত হৈছে বাহনখনৰ আটাইকেইগৰাকী আৰোহী বৰপেটাৰ পৰা জয়ানগৰ অভিমুখী আছিল বাহনখন তীব্ৰগতিৰ বাছে বহতিয়াইছিল চাইকেল আৰোহী বকোৰ নাগোপাৰা শিৱ মন্দিৰৰ সমীপত এই ঘটনা পথ দুৰ্ঘটনা দুৰ্ঘটনাত গুৰুতৰভাৱে আহত বকোৰ পুখুৰীপাৰা গাঁৱৰ দিনেশ বড়ো ৰাইজে লোকজনক ভৰ্তি কৰা চিকিৎসালয়ত ডুবলগড়ৰ কালিয়দি চাহ বাগিচাত উদ্ধাৰ কৰা হৈছে তাত নাহৰ ফুটুকীৰ মৃতদেহ পৰস্পৰৰ মাজত যুঁজৰ ফলতে নাহৰ ফুটুকীটোৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে কলিয়াপাৰৰ দেওচুৰত পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বাগৰিল মালবাহী ট্ৰাক ৰাজস্থানৰ পৰা উজনি অসমলৈ বুট কঢ়িয়াই আনিছিল এই ট্ৰাকৰে দুৰ্ঘটনাৰ কথা পৰিপ্ৰেক্ষিত কৰিছে চালক এডিবেদৰ ৰঙালী আদৰিবলৈ সাজু হৈছে মহানগৰবাসী উলুবাৰীটো এইবাৰ তিনিদিনীয়াকৈ আয়োজন কৰা হৈছে ৰঙালী বিহু সন্মিলন স্থাপন কৰা হৈছে উলুবাৰী ৰঙালী বিহু সন্মিলনৰ লাইখুটা তিয়কৰ সিদ্ধমণিগড়ত ৰঙালী বিহু কাদৰৰ ব্যাপক আয়োজন তাঁতশালৰ যুৱতীয়ে চাদাই লৈ বুলি বৈ ওলাইছে গুটি ফুলৰ গামোচা জাক জাক জীয়ৰীয়ে মুখত বিহু গীত লৈ আৰু দুহাতৰ জেতুকা বুলীয়া কৰি ঢাপলি মেলিছে বিহুৰ আখৰালৈ অসমীয়া প্ৰাণৰ ৰঙালী বিহুটি কাদৰৰ ব্যাপক প্ৰস্তুতি গহপুৰতো তাঁতশালে তাঁতশালে ব্যস্ত গৃহিণী গহপুৰৰ বালিজান বিলতীয়া পূৰ্বজ্যোতি নিগমৰ ঘৰে ঘৰে এতিয়া তাঁতশালত বৈছে বিহুৱাত ৰিহা ৰুমাল টঙালী ইত্যাদি ৰঙালী বিহুলৈ মাজত আৰু মাত্ৰ কেইটামান দিন বাকী বাহাটা চাৰিআলিটো দেখা গৈছে একেই বাদ্য নিৰ্মাতাসকলৰ মাজত ব্যস্ততা দিন ৰাতি একাকাৰ কৰি নিৰ্মাণ কৰি উলিয়াইছে ঢোলকে ধৰি বিহুৰ বাদ্য বংশানুক্ৰমে বিহু ঢোল নিৰ্মাণ কৰি আহিছে মাহকালী বাদ্য ভাণ্ডাৰ নামৰ এই বিপণীখনে
Nazira Rosapul, Rogobotsor, put her India or Rosito Jose, Bihuda, Solvador, Pepa, Gogora, Hutuli, Corbohala, Huturmas, or Proponor India or Rosito, Bihu Corbohala, Bihu Corbohala, Bihuna, Solvador, Pepa, Gogora, Hutuli, Prohikondia Jose. Nevaja Otito Modito, Habugar, Pragonot, Hadinia, Ajokora, Bihudito, Corbohala, Binamia, or Rosito, or Bihud Hul, or Bihunots or Corbohala, Honey, Pride, do you have any Prohikati of Haguese? Baputi Hafun, Rogali Bihutila, Mazotor, Ketaman Hedin, Morionir, Salenghat, Omosito Jose, Bihu Corbohala, Borhom Turi, Hangstriti Gusti, Aru Rum Sehi, Hangstriti Gustir, Udukot, Corbohala, Arichor Korahusa, Dohdiak, Rosito Jose, Bihunasar, Hulvador, Corbohala. Raji BJP, we took a casual, Tigor, Koramari, Sort BJP, Bikal, Nirmasoni Hobha, Hobha, Okongrohan, Motor Biju Saturica, Pratis Resporan, Prosar, Hobha Honor, Prakta Montre Goto, Borayu Korea, Okongrohan, Hobha, Pasolati Congress, Yetupil BJP. Gangster Opera, Netahua, Mukhtar Ansari, Retwe, Loisanotu Park, Mukhtar Ansari, B, Huai, Hotekara Vijo, Anise Putra, Kaidon B, Mihola Pitri, Hotekara Vijo Putra, Omar Ansari, Aru, Adalotor Darasuma, Hunkar, Disemptor Ansari, Porialti. If I have Mukhtar Ansari, Hindu got Akrato, Britu Habuli, Prokakuris, Sikichala, Gangster, Pranetaho, Mukhtar, or Britu Pisot, Bandad, Kotkotia Kuritula, who is Yamata Mebosta, Arugazi, Pura, Bandad, Ekosrali, Sarajari, Mutan Kora, who is a Brihot, Hikok, Arukin Rapotoroki. Hyderabad, Asif Dogor, Hokorito, who is a part of Ognikando, Asif Dogor, Tana Parking, or Hokorito Hoi, E. Ognikando, Tana Homipor, Kemata, or Talika, Bio People, Jimmy Kemahano, Tat Bahon, Job Dokurise, Hospiputo Jose. That production of Babe Utopri or Jindalo, Amontrita, Homer, and Kusti, Lokibura, Eknopur, Masoni, Ropinobo, Theatre, Re, Actress, March, and Ojitan Monsister Koribo, Korua, Sos, Karwa Sachnabar, Ekon Hindi Natok, A Rastio, Napamaro, the Kormimina, Rachel, or Pasta Korea, and Kusti of Homer Koribo. What is the video? Rastio Porcher, Bakhtinado San. আৰু ভাৰত চৰকাৰৰ শিক্ষা মন্ত্ৰালয়ৰ অন্তৰ্গত ভাৰতীয় ভাষা সমিতিৰ উদ্যোগত 22 আৰু 28 মাৰ্চত অনুষ্ঠিত হয় ৰাষ্ট্ৰীয় পৰ্যায়ৰ বক্তৃতা অনুষ্ঠান দুটা বিশ্ববিদ্যালয়খনৰ সংস্কৃত বিভাগ আৰু কৃষ্ণকান্ত সন্দিকৈ চৰকাৰী সংস্কৃত মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় হাজৰকীৰ বিৰুদ্ধে অভিযুক্ত গ্ৰেপ্তাৰ বিয়াত হোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ এমাহ পূৰ্বে হাজুত সুকাউষ্টৰ আক্ৰমণ কৰিছিল এজন লোকক হাজুত বাগদাদ সংঘটিত হৈছিল সাতচলকৰ ঘটনা আজিলৈকে অভিযুক্ত গ্ৰেপ্তাৰ নকৰাত খুব উজাৰিছে ভুক্তভোগীয়ে Moriga to Kurba, Pratidia Bordato Kajusre, Aramo, Tiva Hansuti Mohutso, Moriga, or a school help potter, Rusto Hose, Hansuti Mohutso, Mohutso, Pakito, Tiva Color, Kolahoksuti, Mukoli Hobart, or Kolobo, Kemakaraki, Montreal. Jagito Prokriti Premi Monsa, Hong number Hongoshon Tureta, Hong Kong, Yapoda, Kemuko, Bosan, Utahua, the Sprat Bos, Ohamalog, Sikicha Pradan Kuri, Mukoli Kuri, Sabanan Salot, Aru, the Telipahar, Mukoli Kuri, Yahoo, the Sprat Boy, Pradidi. Barabosorte Protivar Sobogequas, Bissonat Saria Lear, Kora Himolur, Judisman Morai, Bohuketa, Holua, Pahat, Rai, Solista, Gan, Nizer, Osonakora, Lote, Kotunadu Kurise, Bosumoga, Big Yan Homiti, Pora, Judisman, and Lapuris, Bota, Hopton Series, Saturn, Judisman Bora. Deboria, Defodil Larsarillo, Bikata Security, Lafkurile, Udian Hosta Doctor, Horbuso Honman, Baharat Sarkar, Kedria, Udian Hosta Protestane. আগবঢ়ালে 3 স্টার সম্মান উত্তৰ পূৰ্বাঞ্চলৰ একমাত্র 3 স্টার নার্সারি হিচাপে স্বীকৃতি লাভ কৰিছে উৎফুল্লিত হৈ পৰিছে নার্সারি খনৰ সত্তাধিকাৰ ৰাজীৱ শর্মা কামৰূপ স্থিত ব্ৰহ্মপুত্ৰ ভ্যালি ফৰ্টিলাইজাৰ লিমিটেডক মক ড্ৰিল আৰু ডিব্ৰুগড়ৰ পৰা অহা ডিআৰএফ আৰু হাৰ কাৰখানাৰ সিআৰপিএফৰ লগতে অগ্নিনিৰ্বাপক বাহিনী অংকললে মক ড্ৰিল দুৰ্যোগৰ সময়ত হবলগীয়া সকলোখিনি সাৱধানতা অৱলম্বন কৰা হৈছে অনুশীলন Mahanagari Pranikhuj hoise eti kikhur 24 march pranikhuj hoise dikhuj hoise Obhilash Napor ei kikhurjon Jyotishri Dokor Bhagobot Dhamot ghor Obhilash Dasor kikhurjonor nirde khondorpor Udalbakar thanat poriyale dakil korise ezahar etialoke kono hunkhutro nai Kusagar ekelage udhar duta kikhur britane dhanori pothara rohasyojonabhabe obosthat udhar kora hoise dikhuj kikhur britane Tulasibil Jamuna tari gaonor dhanori pothar udhar kora hoise britane duta aru brito kikhur duta Durzabal Hok aru Rakibul Sheikh এখন কেবাখনো আগাড়ি উচ্চ শিক্ষানুষ্ঠানত জাল পেলাইছে কুখ্যাত হত্রাবাড়ী সংগঠন আই এছ আই এছে আলিগড় মুসলিম বিশ্ববিদ্যালয়ৰ পৰা জাবিয়া মিলিয়া ইছলামিয়া বিশ্ববিদ্যালয়লৈকে জেড আই এছ আই এছৰ লিংক এতিয়া পোৱা গৈছে
উখিয়া সন্ত্রাসবাদী সংগঠন আইসিসর একেখন জালতে পড়িছে আইআইটি গুৱাহাটীও আইসিসরে সংযোগ রখার সন্দেহত আলিগড় মুসলিম বিশ্ববিদ্যালয়ৰ পৰা আটক কৰিছে হাজতকৈ ছাত্ৰ হিপিৰে আইআইটি গুৱাহাটীৰ পৰা তসিফ আলী ফারুকী গ্ৰেপ্তাৰ কৰা জেৰা অব্যাহত ৰাখিছে এছটিএফে মহানগৰীৰ হাতীগাঁৱৰ অচতা পথত হৃদয় কাণ্ড যুৱতীয়ে গা ধুই থকা সময়ত নগ্ন ভিডিঅ' আচলতে ৰেকৰ্ড কৰিলে আৰু এজন যুৱকে মোবাইলত ৰেকৰ্ডিং কৰিছিলে গোপনে বন্দী কৰিছিলে গা ধুই থকাৰ ভিডিঅ' স্থানীয় ৰাইজে কৰাত্ত কৰি কলকাতাৰ যুৱকজনক আৰক্ষী সজ্জাই দিয়ে ধৃত যুৱকজনৰ নাম শামীম আখতাৰ ডাবুলপুৰৰ চৰকাৰী জৰীপৰ নামত অবাধ ধন সংগ্ৰহ কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ডাবুলপুৰৰ অবয়াপুৰ গাঁৱতে পৰিস্থিতি সুদৰ্শন চক্ৰ এণ্ড পাৱাৰ কৰ্পৰেচন নামৰ এন জি অ'ৰ কৰ্মকৰ্তাৰ বিৰুদ্ধে ধন সংগ্ৰহৰ গুৰুতৰ অভিযোগ কংগ্ৰেছক বাৰিষাৰ ভেকুলী আখ্যা দিছে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে বি পি এফে ঠিকাদাৰৰ পৰাহে ভোট পাব বুলি কটাক্ষ কৰিছে সাংসদ নৱকুমাৰ শৰণীয়াকো সমালোচনা কৰিলে মন্ত্ৰীগৰাকীয়ে বুথ কমিটিৰ সভাত অংশগ্ৰহণ মন্ত্ৰী ৰঞ্জিত দাসৰ কংগ্ৰেছ আইডিএফৰ কটাক্ষ পবিত্ৰ বাঘেটাৰ দুয়োটা দলৰে লক্ষ্য মিয়া মুছলমান ভোট বুলি কৰিলে তীব্র কটাক্ষ জম্মু কাশ্মীৰৰ পথ দুৰ্ঘটনাত আহত 10 জনকৈ লোক জম্মু কাশ্মীৰ ৰাষ্ট্ৰীয় ঘাইপথত সংঘটিত এই পথ দুৰ্ঘটনাত জম্মুৰ পৰা শ্ৰীনগৰলৈ গৈ থকা অৱস্থাতে নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাওক খাৱৈ বাগৰি পৰে এখন চাৰিচকীয়া বাহন গহপুৰ দক্ষিণাঞ্চলৰ পিছিন ৰাইজৰ মাজত কংগ্ৰেছৰ ব্যাপক নিৰ্বাচনী কেম্পেইন বৰ্তাৱলী ৰামবুখ আদি পঞ্চায়তত উপস্থিত হৈ ৰাইজৰ মাজত নিৰ্বাচনী প্ৰচাৰ প্ৰেমলাল গঞ্জুৱে কৰিছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে আক্ৰমণাত্মক জাকিৰ হুছেইন সিগদাৰ কংগ্ৰেছৰ প্ৰাৰ্থীৰ জনপ্ৰিয়তাত শংকিত হৈছে মুখ্যমন্ত্ৰী বুলি দাবী কৰিছে অৰুণাচল প্ৰদেশৰ বিধানসভা নিৰ্বাচনৰ বিনা প্ৰতিদ্বন্দ্বিতাৰে জয় হোৱা ছগৰাকীকৈ বিজেপি বিধায়কক লৈ চৰ্চা হ'ব চিকিৎসা মনোনয়ন নিদিলে আন কোনো প্ৰাৰ্থীয়ে হাইলাকান্দিত বিৰল প্ৰজাতিৰ বন্যপ্ৰাণীসহ দুজনক আটক কৰিছে আৰক্ষীয়ে এটা বিলাসী বাহনৰ পৰা উদ্ধাৰ কৰা হৈছে বহুকেইটা বন্যপ্ৰাণী আৰু হাইলাকান্দি আৰু কাছাৰ জিলা সীমান্তৰ পৰা সৰবৰাহ কৰিছিল প্ৰয়াত অজিত কুমাৰ ভট্টাচাৰ্যৰ বাসগৃহত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল প্ৰয়াত ভট্টাচাৰ্যলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে সোণোৱালে 18 মাৰ্চত মৃত্যু ঘটিছিল বিজেপি নেতাজনৰ মাজুলীৰ বহিঃসী নাৰী আজলি আই দিৱস উদযাপন মুখ্যমন্ত্ৰীৰ মাতৃ মৃণালিনী দেৱী লৈ বহিঃসী নাৰী সন্মান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰ্যটকৰ অন্যতম আকৰ্ষণ ধনেশ পক্ষীয়ে এটি আকৰ্ষণ বৃদ্ধি পাৰ কৰিছে দেখি বিদেশী পৰ্যটকৰ মাজত মানুহৰ দৰে দায়িত্ববোধ থকা এবিধ চৰাই ধনেশ পক্ষী বনত থাকিলেও সিহঁতে বুজে আদৰ মৰম ইয়াৰে সৈতে বিদায় লওঁ নমস্কাৰ।